হ্যালো গাইস, কি খবর? সকলোৱে সকলোৰে খবৰ চাগে ভাল, আমিও ভালে আছোঁ। আৰু এয়া চাদৰ মেখেলা পিন্ধি ওলাই লৈছোঁ, দেখিছেনে? মন্দিৰত যাওঁ, আজি গণেশ পূজা, সেইকাৰণে মন্দিৰত যাওঁ। আৰু বাবু নাই, অকলে যাব লাগিব আজি, দে অকলে যাই পেলাই আহোঁগৈ। আৰু চাই থাকক আজিৰ ভিডিঅ'টো। এয়া ইফালে সোমাই ল'লোঁ হোটেলত, আৰু এয়া গণেশ বাবাৰ কাৰণে প্ৰসাদ লৈ ল'লোঁ। এতিয়া গৈ থাকোঁ মন্দিৰত। এইফালে এয়া আজিকালি মন্দিৰ, এয়া মন্দিৰত পূজা কৰাৰ কাৰণে পূজা বস্তু লৈ ল'লোঁ। চাকি বন্তি জ্বলাই হৈ গ'ল, আৰু কিমান ঘামিছোঁ দেখিছেনে? এতিয়া খালী বাকী আছে ধূপ জ্বলাবৰ কাৰণে। মানুহৰ এনেকুৱা ভিৰ, মানে ধূপখিনি জ্বলাবলৈ জেগা নাই, চাব নেকি? আৰু এয়া মানুহৰ ভিৰ চাওকচোন, দেখিছেনে? এয়া আৰু ভালদৰে একদম গণেশজনা উঠাবই নোৱাৰিলোঁ, চাওকচোন। মানুহৰ পৰা গণেশজনা দেখাই নাপায়। এতিয়া মন্দিৰৰ পৰা ওলাই লৈছোঁ ঘৰলৈ বুলি, এতিয়াই ঘটিল নহয় মোৰ লগত ঘটনাটো। ইফালে সিফালে যে চাই আছোঁ, ইফালে সিফালে চালোঁ, মোৰ চেণ্ডেলযোৰা নাই। কোনে এবাৰ পিন্ধি গ'ল নাজানো দেই, কাৰ কাৰ লগত এনেকুৱা ঘটনা হৈছে জনাবচোন। এতিয়া মানে উপায় নাই আৰু, বহুত টাইম বিচৰাৰ পিছতো নাপালোঁ। এতিয়া এযোৰ নতুন চেণ্ডেলকে কিনোগৈ বুলি খালী ভৰিয়ে দিয়ে ওলাইছোঁ, আৰু এইফালে আহিলোঁ, আহি এযোৰ চেণ্ডেল কিনি ল'লোঁ। আজি আৰু ভিডিঅ' কৰিব আৰু মন নোহোৱা হ'ল। আজিলৈ ভিডিঅ'টো ইমানেই, বাই বাই।